সকলকে নমস্কার জানাইছো। আজি আমি যাই আছো মঙ্গলদৈ বি এড কলেজলৈ। চাওকচোন গাঁওখন কিমান ধুনীয়া। রাস্তার চারিওপাশে ধাননি পথাৰবোৰ, কৃষকৰ পৰিশ্ৰমবোৰ, সেউজীয়াৰ মাজেৰে এটা ধুনীয়া রাস্তা পার হৈ গৈছে। সন্মুখত সেয়া হিমালয় পৰ্বত। আমাৰ গাঁওখন কিমান যে ধুনীয়া। আহক আজি আমি মঙ্গলদৈ বি এড কলেজলৈ যাম। মই ৰাতিপুৱা বাছত উঠিলোঁ। বাছত উঠাৰ পৰা আমাৰ ঘৰ ৰঙিয়াৰ ওচৰত, ৰঙিয়াৰ পৰা মঙ্গলদৈ প্ৰায় 55 কিলোমিটাৰমান হয়। গতিকে বড়োলেণ্ড নামৰ বাছখনত মই ৰাতিপুৱা জাৰ্ণি ষ্টাৰ্ট কৰিলোঁ। বড়োলেণ্ড নামৰ বাছখন কোকৰাঝাৰৰ পৰা আহে আৰু আমাৰ ৰঙিয়া হৈ মঙ্গলদৈ তেজপুৰলৈ যায়। এয়া মই মঙ্গলদৈ চকত নামি অলপ খোজকাঢ়ি আহি এয়া হৈছে দক্ষিণ শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয় মঙ্গলদৈ। আৰু এইখন ধুনীয়া কেম্পাছ, বহুত ভাল লাগিছে। এতিয়া ভিতৰলৈ গৈ চাম আৰু আমি ফৰ্ম ল'ম। আৰু ভিতৰৰ পৰিৱেশ দেখাইছোঁ, খুব সেউজীয়া, একেবাৰে সুমধুৰ, ধুনীয়া কক্ষবিলাক। আৰু এখন সুন্দৰ প্ৰাচীৰ পত্ৰিকা ইয়াত লিখিছে ষ্টুডেণ্টবিলাকে। ছিট মাত্ৰ ইয়াত 50টা আছে, তাত আকৌ ডেপুটেশ্যনতো থাকে, গতিকে 10-12টা ছিট থাকি যায়। যিখিনি ফ্ৰেছ কেণ্ডিডেট হয় বা বছৰে বছৰে সেয়া বেলেগ বেলেগ হয়। গতিকে কলেজখন ধুনীয়া লাগিছে। কাষত পৰীক্ষা চলি আছে আৰু ঘাঁহনি, গছ গছনি এইবিলাকৰ মাজতে উপস্থিত এইখন মঙ্গলদৈ শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়। এতিয়া মঙ্গলদৈত কিছু অলপ খালোঁ, ৰুটি খালোঁ। এখন কেণ্টিন হয় মঙ্গলদৈ বিদ্যালয়ৰ, আৰু হোটেলত চাহ একাপ আৰু মঙ্গলদৈৰ স্পেচিয়েল মালাই খালোঁ, বহুত টেষ্টি হয়। গতিকে আপোনালোকে মঙ্গলদৈ আহিলে মালাই খাব, বৰ ভাল লাগে। কাষৰে হোটেল এখনত খাইছিলোঁ আৰু সন্মুখত ৰাস্তা জেৰক্স কৰিবলৈ আহিছিলোঁ, গতিকে তাত আমি খালোঁ। ইয়াৰ যোৱাৰ সময়ত বাছত উঠা অলপ দৃশ্য দেখুৱাই দিছোঁ। প্ৰায় 1.5 ঘণ্টাৰ জাৰ্ণি হয়। আমি মই এতিয়া চাৰিআলিত নামি তাত ৰঙিয়াৰ পৰা আকৌ গুচি যাম। বাকী ধন্যবাদ।